কি হল আছি তহঁতৰ? অত্যদিনে অসত্যতাৰ গাজৰিৰে মোক বান্ধি ৰাখিছিলি নহয়, সত্যতাক অসত্যৰ আৰ কাপোৰে ঢাকি ৰাখিছিলি নহয়, আজি কিয় তহঁতি নিচাতেৰে সেই আৰ কাপোৰ আঁতৰাই পেলাইছ? বাপুজীয়ে সেই তাহানিতেইচোন কৈ থৈ গৈছিল, সত্য হেনো সদায় জয়। কিন্তু মোৰ মাজে মাজে শংকা হৈছিল, তহঁতৰ হিটলাৰী শাসনৰ আগত দৃষ্টি থাকিবনে এই অমৃতবাণী? কিন্তু আজি পুনৰ প্ৰমাণ হ'ল, সত্যই কেৱল জয়ৰ সোৱাদহে দিব, পৰাজয়ৰ নহয়। মই আকৌ আহি আছো তহঁতৰ হিটলাৰী শাসন ওফৰাই সত্যতাক পোহৰ দিবলৈ। ধুমুহাৰ প্ৰচণ্ড জোৱাৰৰ দৰে এটা এটাকৈ ভাঙি চূৰ্ণ বিচ্ছিন্ন কৰিম তহঁতৰ অসমী আইৰ বিৰোধী এটা এটা স্বপ্ন। তহঁতি যি হাতেৰে মোৰ দুহাত অসত্যৰ কালজৰীৰে বান্ধি ৰাখিছ, সেই কালজৰী ছিগিবলৈ আৰু বেছি পৰ নাই। মই আকৌ আহি আছো তহঁতৰ অসমীয়াৰ বিৰোধী স্বপ্ন ভংগৰ উদ্দেশ্যে। মই অখিল গগৈ। এদিন তুই অবদ্ধ বুকুরে দুয়ারখন খুলিবি, কে দে যাবো।